নমস্কার, আপোনালোকে চাই আছে দ্য ক্রস কারেন্ট স্টুডিওত মই মনীষা। আজি আপোনালোকলৈ পুনৰ লৈ আহিছো দ্য ক্রস কারেন্টৰ বিশেষ অনুষ্ঠান ট্ৰেকছ দ্য লিডাৰ। আৰু এই ট্ৰেকছ দ্য লিডাৰত আমি সামৰি লওঁ দিনটোৰ ৰাজনৈতিক নেতাসকলৰ বিভিন্ন চৰ্চিত মন্তব্যক। সেয়া ৰাজনৈতিক মন্তব্য, ৰাজ্যিক পৰ্যায়ৰ ৰাজনৈতিক নেতাৰ মন্তব্যই হওক বা ৰাষ্ট্ৰীয় পৰ্যায়ৰ ৰাজনৈতিক নেতাৰ মন্তব্যই হওক অথবা আন্তঃৰাষ্ট্ৰীয় ৰাজনৈতিক নেতাৰ মন্তব্যই হওক, দিনটোৰ চৰ্চিত ৰাজনৈতিক নেতাৰ মন্তব্যৰে আমাৰ এই বিশেষ অনুষ্ঠান ট্ৰেকছ দ্য লিডাৰ। আজিৰ বিষয় মুখ্যমন্ত্ৰীৰ মন্তব্য, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সংবাদ মাধ্যমৰ প্ৰশ্ন সোধাৰ কাহিনী আৰু প্ৰসংগ, কাৰণ শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমে প্ৰশ্ন সোধাৰ অধিকাৰ ক্ৰমাৎ কাঢ়ি নিবলৈ চেষ্টা চলাইছে। সোমবাৰৰ দিনটোত সাংবাদিকৰ প্ৰশ্নত খং উঠিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। কিন্তু কিয় বাৰে বাৰে সাংবাদিকৰ প্ৰতি খং উঠে মুখ্যমন্ত্ৰীজনৰ? কেৱল সেয়াই নহয়, মঙলবাৰৰ দিনটোতো সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত তেজপুৰত খং উঠিল মুখ্যমন্ত্ৰীজনৰ। টিভিত পকোৱা প্ৰশ্নৰ উত্তৰ হেনো নিদিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। প্ৰথমতে আমি আপোনালোকক শুনাই ল'বলৈ বিচাৰিছো হিমন্ত বিশ্ব শৰ্মাৰ আজিৰ দিনটোৰ এটা বিশেষ মন্তব্য, তাৰ পিছত আগবাঢ়িম তেওঁৰ পৰৱৰ্তী মন্তব্যলৈ। কাৰণ আপোনালোকে যিকেইটা প্ৰশ্ন কৰে, যেতিয়া দুখীয়া দৰিদ্ৰ মানুহৰ প্ৰশ্ন কৰে বুজাই থাকোঁ, কিন্তু প্ৰশ্নটো যেতিয়া ৰাতি টিভিত পকাবৰ কাৰণে কৰে, সেই প্ৰশ্নটোৰ মই কিয় উত্তৰ দিওঁ? সেইটোতো মোৰ কাম নহয়, হয় ন? ভাষণৰ পিছত আৰু ভাষণৰ ব্যাখ্যাটো সাংবাদিকে ৰাতি টিভি ষ্টুডিঅ'ত বহি কৰিব। ভাষণ দিয়া, মই এইটোৱে ক'লোঁ, ভাষণ দিয়া মানুহজনক আকৌ ভাষণৰ গুৰাৰ্থ সুধিব গ'লে তেওঁ কি ক'ব? তেওঁতো ভাষণত যি ক'লে কৈয়ে দিলে। মই এইটোকে ক'লোঁ যে মই যিখিনি ক'ব লাগে মোৰ ভাষণত মই ক'লোঁ। এতিয়া ভাষণৰ ভিতৰৰ নেপথ্যৰ কিবা যদি আপোনালোকে উলিয়াব লাগে, সেইটো বিশ্লেষকসকল বহি ৰাতি টিভি ষ্টুডিঅ'ত উলিয়াব লাগে। কেৱল এয়াই নহয়, নিৰ্ধাৰিত অনুষ্ঠানৰ গুঢ়াৰ্থ জানিবলৈ টেলিভিশ্যনৰ পৰ্দাত বিশ্লেষণৰ বাবে বিশ্লেষকক মাতিবলৈ এক প্ৰকাৰ সাংবাদিকক নিৰ্দেশেই দি দিলে আজিৰ দিনটোত মুখ্যমন্ত্ৰীজনে। আহক প্ৰথমতে শুনি লওঁ মুখ্যমন্ত্ৰীজনৰ আজিৰ দিনটোৰ সেই দ্বিতীয়টো মন্তব্য। আপুনি নিযুক্তিৰ প্ৰসংগ উল্লেখ কৰিছে, আপুনি কোৱাৰ দৰে দুধ কা দুধ পানী কা পানী হৈছে। আপোনালোকে টিভি গধূলি চায়েই, আপোনালোকে নিজেই দেখি আছে মই কি ক'ম। আপোনালোকে নিজে গধূলি টিভি স্ক্ৰীণত দেখি আছে, ল'ৰাবিলাকেতো আপোনালোককে চেলেঞ্জ কৰি আছে যে আমাৰ ঘৰত আহি চাই যাওক আমি ক'ৰ পৰা পইচা দিম বুলি, হয় নে? ল'ৰাবিলাকেতো যিবিলাকে টিভিত কৈ আছে, বেচিকেলিতো জাৰ্ণেলিষ্টসকলকে চেলেঞ্জ কৰি আছে যে আপোনালোক আহি চাই যাওক আমি ক'ত পইচা দিছোঁ বুলি, টিভিত যিধৰণে ওলাই আছে। কাৰণ এই ওপৰত সন্দেহ প্ৰকাশ অকল সাংবাদিকে কৰিছে, ৰাইজেতো কোনেও কৰা নাই। এতিয়া সাংবাদিকসকলক চাকৰি পোৱা ল'ৰাবিলাকে অপেনলি চেলেঞ্জ কৰি আছে, যিসকলে কৰিছে, যি যি নিউজ আজি সাতদিনত ওলাই আছে, আপোনালোকক কিমান বেয়াকৈ চেলেঞ্জ কৰি আছে ল'ৰাবিলাকে, আপোনালোকে চাই লওকচোন যে আপোনালোকক ঘৰত মাতিছে, চাব মাতিছে। কোনোবা পৰিয়ালে আপোনালোকক কৈছে যে আমাৰ ঘৰত আহক আমি ক'ৰ পৰা পইচা দিম, চাই যাওক। গতিকে এইটোতো উত্তৰ আপোনালোকৰ লগত আছে, মই কি ক'ম। আপোনাক মানে আগতে যেনেধৰণে আমি প্ৰশ্ন কৰোঁ, আপোনাক এয়া আছিল মুখ্যমন্ত্ৰীৰ আজিৰ দিনটোৰ দ্বিতীয়টো মন্তব্য, য'ত মুখ্যমন্ত্ৰীজনে ক'লে যে শেহতীয়াকৈ নিযুক্তি কেলেংকাৰী সন্দৰ্ভত যেতিয়া সাংবাদিকে প্ৰশ্ন উত্থাপন কৰিলে, তেতিয়া হেনো যিসকলে অসম আৰক্ষীত নিযুক্তি লাভ কৰিলে তেওঁলোকে সাংবাদিকক অপেন চেলেঞ্জ কৰিছে। আৰু ঠিক এনেকৈয়ে যেন ক্ৰমাৎ সাংবাদিকৰ বাক স্বাধীনতা হৰণৰ দিশে আগবাঢ়িছে ৰাজ্য চৰকাৰ। পিছে মুখ্যমন্ত্ৰী মহোদয়, আপোনাক কিয় প্ৰশ্ন সোধা হয়? সেই বিষয়ৰ উত্তৰ নিশ্চিতভাৱে আপোনাৰ হাততেই আছে। ৰাজ্যৰ যিকোনো অভিলাষী আঁচনি ঘোষণা কৰে আপুনি। এক কথাত ক'বলৈ গ'লে নামতহে প্ৰতিটো বিভাগৰ মন্ত্ৰী আছে, কিন্তু বিভাগীয় মন্ত্ৰীৰ হাতত বিভাগ সন্দৰ্ভত কোনো উত্তৰ নাথাকে। নামত বিভাগ একোটাৰ দায়িত্ব দি সকলো আপুনি বাৰু আপোনাৰ হাতৰ মুঠিতে ৰখা নাইনে? সেয়া সমাজ কল্যাণ বিভাগ হওক, স্বাস্থ্যখণ্ড হওক, বিত্ত হওক, শক্তি হওক অথবা পৰিবহণ বিভাগ, সকলো দেখোন আপোনাৰ নখ দৰ্পণত। কাৰণ এই বিভাগসমূহৰ যিকোনো আঁচনি অথবা দুৰ্নীতিৰ কথাৰ বিষয়ক ঘোষণা কৰিবলৈ গ'লে আপুনিহে ঘোষণা কৰে। বিভাগীয় মন্ত্ৰীসমূহ প্ৰায় নিৰ্বাক অথবা নিষ্পন্দ, তেওঁলোকৰ হাতত কোনো উত্তৰ নাই, আৰু সেই উত্তৰ দিলেও সেই উত্তৰত জনসাধাৰণ প্ৰত্যয় নাযায়, কাৰণ তেওঁলোকক নামতহে দায়িত্বসমূহ দি থোৱা হৈছে।
তেন্তে প্রশ্ন কিয় আপোনাক নকৰিব গুৱাহাটীৰ সম্পত্তি কৰ সংগ্ৰহৰ দায়িত্ব ব্যক্তিগত কোম্পানীক দিয়া নিদিয়া প্ৰসংগত আপোনাক কিয় প্ৰশ্ন কৰা নহ'ব সোমবাৰৰ দিনটোত মুখ্যমন্ত্ৰী খঙত জাঙৰ খাই উঠিছিল দ্য ক্ৰছ কাৰেণ্টৰ চেফ ৰিপৰ্টাৰ দিলবাৰ হুছেইন মজুমদাৰে প্ৰশ্ন কৰিছিল হস্ত অনুসূচীৰ বিষয় সন্দৰ্ভত প্ৰশ্ন আছিল সম্পত্তি কৰ সংগ্ৰহৰ দায়িত্ব ব্যক্তিগত কোম্পানীক দিয়া নিদিয়া বিষয় সন্দৰ্ভত আৰু ঠিক তেতিয়াই জাঙৰ খাই উঠিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কিন্তু কিহৰ বাবে বারে বারে সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত জাঙৰ খাই উঠে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আমি শুনি লওঁ আহক সোমবাৰৰ দিনটোত মুখ্যমন্ত্ৰীৰ ভাষ্য কি আছিল স্যার গুৱাহাটীৰ ক্ষেত্ৰত যদি টেক্স কালেকশ্যনৰ দায়িত্ব ব্যক্তিগত কোম্পানীক দিয়াক লৈ আমি ইয়াতে আহিছোঁ এম এছ এমইৰ ওপৰত আপোনালোকে আহিছে এম এছ এমই যাতে আকৌ কিবা এটা ব্যক্তিগত কালেকশ্যনৰ ওপৰত সুধিব এইটো মিউনিচিপালিটি সুধিব লাগিব নে এইটো মুখ্যমন্ত্ৰী সুধিব নেকি স্যার আপোনাৰ এইটো কনচেন্ট লাগিব স্যার বিষয়টো মিউনিচিপালিটিৰ কথাও মই উত্তৰ দিলে মেয়ৰক কিয় ৰাইজে ভোট দিম মেয়ৰৰ দৰমহাটোতো মই লোৱাটাই ভাবোঁ স্যার জনগোষ্ঠীর নেতাসকলে কৈছে তেওঁলোকে নামানে সুধিব সুধি পেলাই তেওঁলোকে যি কব তার বেলেগ এটা আপনাদের তুলি দিব গতিকে মই আপোনালোকর সকলো মালিকক চিঠি লিখিছো যিমানটো সুধিব লাগে ইমানটো সুধি থাকিলে আমার সম্পর্কবিলাক অটুট স্যার মানে আজি এতিয়া আপোনালোকে এম এস এম ইত আহিছে এম এস এম ইটোর কোনো কথা আপোনালোকে নুশুনিলে নিশিকিলে তার এটাও প্রশ্ন আপনার নাই তার মানে কি যে আজি আপোনালোকৰপৰা মানুহে আশা কৰি আছে যে ক্ষুদ্ৰ উদ্যোগীবিলাকে কি খবৰ পাব সেইখনৰ ওপৰত না আপোনালোকে মিটিং খুলিলে না ষ্টাডি কৰিলে তাৰ ওপৰত এটাও প্ৰশ্ন নাই স্যাৰ ছয় জনগোষ্ঠীৰ নেতাসকলে কৈছে আজি মিটিং ছয় জনগোষ্ঠীৰ ওপৰত আছিলে ক্ষুদ্ৰ উদ্যোগী স্যাৰ সেইটো আপোনাৰ ল'লোঁ স্যাৰ এইখিনি গোটেই এটাও প্ৰশ্ন নাই সেইটোৰ ওপৰত যে ছাৰ এই ফাণ্ডটোৱে কেনেকৈ কাম কৰিব ইয়াৰ পৰা বেংকৰ পৰা ক্ষুদ্ৰ উদ্যোগীৰ কি সহায় হ'ব এটাওতো প্ৰশ্ন সেইটোৰ ওপৰত আজি যে ইয়াতে যে 5,000 কোটি টকা যে এতিয়া আমাৰ ল'ৰাই লোন ল'ব পাৰিব এটাতো প্ৰশ্ন সোধক স্যাৰ নিবনুৱা ল'ৰাজন এইটোৰ পৰা কেনেকৈ লাভ হ'ব বুলি কেনেকৈ কৰ্মসংস্থাপন পাব সেইটোতো কোনো নাই এনেকৈ মানুহৰ যদি আপোনালোকে ভাবে যে আমি মোৰবিলাক নষ্ট কৰি দিম তেতিয়া নিবনুৱা ডেকা ল'ৰাই টিভিৰ কেমেৰা দেখিলে গালি পৰা আৰম্ভ কৰি দিব আপোনালোকে নিজৰ কাৰণে অলপ চিন্তা কৰক নিজৰ কাৰণেও আপোনালোকে চিন্তা কৰক এনেকুৱা এনেকুৱা কেৰেক্টাৰ এটা আপোনালোকে টিভিত লৈ লৈ গৈ বনাই দিয়ে দি গোটেই মানুহৰ মূৰবিলাক বেয়া কৰি দিয়ে এইটো ভাল কথা নহয় ক'তো ভাল ক'ৰবাত কোনোবাই মুখ্যমন্ত্ৰী সুধি থাকে নেকি যে কেতিয়া ৰিজাল্ট দিব মুখ্যমন্ত্ৰীয়ে পৰীক্ষা পাতে পৰীক্ষাটো কণ্ট্ৰলৰে পাতে তাতে গৈ সুধিব লাগে কেতিয়া এপইণ্টমেণ্ট দিব জানেই 23 তাৰিখে দিব বুলি পেপাৰত ওলাই গৈছে তাৰপিছতো সুধিব সোধাৰ পিছত যদি ক'ৰবাত মোৰ মুখেদি 11টা আৰু 2টা ক'ৰবাত 2খন বাৰ সোধোতে 2টা ওলাই গ'ল সেইটো গৈ আকৌ নিউজ কৰি দিব ই ৰাতিপুৱা 11 ক'লে গধূলি 2 ক'লে ইয়াত কি ৰহস্যৰ গুণ আছে এইটো বাচিয়ক না অসমখন নিৰ্মাণ কৰিব সাংবাদিকৰো সহায় লাগিব আপোনালোকে যদি সহায় নকৰে কেনেকৈ অসমখন নিৰ্মাণ স্যাৰ গুৱাহাটী ক্ষেত্ৰ সংবাদ মাধ্যম নিয়ন্ত্ৰণ কৰিবলৈ এক প্ৰকাৰ যেন উঠি পৰি লাগিছে ৰাজ্যৰ বিজেপি চৰকাৰ সাংবাদিকৰ দায়িত্ব নিশ্চিতভাৱে প্ৰশ্ন কৰা সাংবাদিকে যদি প্ৰশ্ন নকৰে তেন্তে কোনে কৰিব প্ৰত্যক্ষ প্ৰশ্ন সংবাদ প্ৰতিষ্ঠানৰ মালিক সম্পাদকলৈ পত্ৰ লিখি কিয়েই বা বুজাব বিচাৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ স্বাধীনতা হৰণৰ এই অপচেষ্টা বাৰে বাৰে কিয় আৰম্ভ হৈছে ৰাজ্য চৰকাৰত অৱশ্যে এই বিষয়ে পৃথিৱীত নতুন কথা নহয় কিন্তু ৰাজ্যত শেহতীয়াকৈ সাংবাদিকৰ স্বাধীনতা হৰণৰ বা সংবাদ মাধ্যমৰ স্বাধীনতা হৰণৰ অপচেষ্টা বাৰম্বাৰ আৰম্ভ হৈছে বিজেপি শাসিত চৰকাৰৰ দিনত মালিকৰ কথামতে সাংবাদিকে প্ৰশ্ন কৰিব নেকি মালিকৰ কথামতে সাংবাদিকে কোনো নেতাক প্ৰশ্ন সুধি বাতৰি যুগুত কৰিব নেকি কেন্দ্ৰৰ পৰাই প্ৰকৃততে আৰম্ভ হৈছে সংবাদ মাধ্যমৰ স্বাধীনতা হৰণৰ প্ৰসংগ আজিৰে পৰা ঠিক কেইদিনমান পূৰ্বে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে অভিযোগ উত্থাপন কৰিছিল যে প্ৰধানমন্ত্ৰীৰ প্ৰেছ উপদেষ্টা হীৰেণ যোশীয়ে সংবাদ মাধ্যমলৈ ফোন অথবা মেছেজ কৰি অশালীন আচৰণ কৰে অন্য কোনো ৰাজনৈতিক দলৰ বাতৰি সম্প্ৰচাৰ নকৰিবলৈ ভাবুকি দিয়ে এতিয়া বাৰু নিজৰ চোলাৰ পকেটত সাংবাদিকৰ বাক স্বাধীনতা ভৰাবলৈ বিচাৰিছে নেকি বিজেপি চৰকাৰে কিন্তু আৰু কিমান দিনলৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ আজিৰ এই অনুষ্ঠানৰ যোগেৰে এটা প্ৰশ্ন কাৰণ আমাৰ এই অনুষ্ঠানৰ নাম কোন নেতাই কি কয় আপুনি মন্তব্য দিব বুলি আমি নিশ্চিতভাৱে আশা প্ৰকাশ কৰিলোঁ আপোনাক যদি প্ৰশ্নবোৰ নুসুধে তেতিয়াহ'লে কাক সুধিব ৰাজ্যৰ গৰাকী কোন সাংবিধানিকভাৱে আপুনিয়েই নহয়নে যদি মুখ্যমন্ত্ৰীয়ে হয় তেনেহ'লে
আপোনাক কিয় সেই বিভাগীয় অভিলাষী আঁচনিসমূহ যেতিয়া আপুনি ঘোষণা কৰে তেনে আঁচনিসমূহ কেন্দ্ৰিক প্ৰশ্নবোৰ আপোনাৰ সন্মুখত উত্থাপন নহবই বা কিয় আপোনাক কিয় প্ৰশ্ন কৰা নহব সাংবাদিকৰ বাক স্বাধীনতা হৰণ কৰাৰ অপচেষ্টা আৰু কিমান দিনলৈ আপুনি কৰি থাকিব দুটা দিনত সংবাদ মাধ্যমৰ সন্মুখত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা তিনিটা মন্তব্য কেন্দ্ৰ কৰি আজি আমি যুগুত কৰি উলিয়ালো দ্য ক্ৰছ কাৰেণ্টৰ বিশেষ অনুষ্ঠান ট্ৰেক দ্য লিডাৰ আপোনাৰো যদি ট্ৰেক দ্য লিডাৰৰ আজিৰ অনুষ্ঠানক কেন্দ্ৰ কৰি কিবা মন্তব্য আছে তেনেহলে নিশ্চিতভাৱে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰিব কাৰণ আপোনালোকৰ এই মন্তব্যসমূহৰে বাট কাটি আগবাঢ়ি যোৱাত আমাক সহায় কৰিব আৰু তেতিয়ালৈকে চাই থাকিবলৈ নাপাহৰিব দ্য ক্ৰছ কাৰেণ্টৰ বিশেষ অনুষ্ঠান ট্ৰেক দ্য লিডাৰ।